সঁচাকৈ অপূৰ্ব। সেইবাবেই চাগে জুবিন আমাৰ প্ৰজন্মৰ হৃদস্পন্দন, আমাৰ আদৰ্শ। কেৱল আদৰ্শই নহয়, জুবিন আমাৰ আবেগ, আমাৰ স্বাভিমান, আমাৰ ঈশ্বৰ, প্ৰাণৰ শিল্পী। হিয়াৰ মথু আমাৰ সাহস, আমাৰ প্ৰেৰণা। জুবিন একবিংশ শতিকাৰ শ্ৰেষ্ঠ কাহিনী, শ্ৰেষ্ঠ শিল্পী। ইহঁতে ঠিকেই কৈছে, জুবিন একবিংশ শতিকাৰ শ্ৰেষ্ঠ কাহিনী। সুৰৰ সুৰুজ, সংগীতৰ সুগভীৰ সমুদ্ৰ। জুবিনৰ কথা কৈ কেতিয়াও শেষ কৰিব নোৱাৰে। সাগৰ গভীৰ সত্তা জুবিন, জাতিক ধুমুহাৰ সতে নাচিবলৈ শিকোৱা শিল্পী, মানুহ আৰু প্ৰকৃতিক ভাল পাবলৈ শিকোৱা শিল্পী। সাগৰৰ প্ৰতি তেওঁৰ আছিল সীমাহীন ভাল পোৱা। সেয়ে হয়তো সাগৰে সামৰি লৈছিল এই বিৰল প্ৰতিভা। কোনে পাহৰিব পাৰে 19 ছেপ্টেম্বৰ শুকুৰবাৰৰ সেই দুপৰীয়াটোৰ কথা। ছিংগাপুৰৰ পৰা আহিছিল আমি কোনেও শুনিব নিবিচৰা সেই সংবাদ। হঠাতে যেন হেৰাই গৈছিল জাতিৰ চোতালৰ জোনাক। মানুহে হেৰাইছিল মুখৰ মাত, আনকি সময়ো থমকি গৈছিল। সিদিনা আকাশে কান্দিছিল, সূৰুযে মেঘৰ আঁৰত মুখ লুকুৱাইছিল, বতাহৰ গতি স্তব্ধ হৈছিল, প্ৰকৃতিও শোকত ম্ৰিয়মান হৈছিল। কাহিলী পাৰালৈ জনসমুদ্ৰৰ সৃষ্টি হৈছিল। জুবিন আছিল জনতাৰ, জনতা আছিল জুবিনৰ। সেই কথা অলেখ অগণন অনুৰাগীয়ে প্ৰমাণ কৰিছিল। শেষ শ্ৰদ্ধা জনাবলৈ লক্ষ লক্ষ অনুৰাগী সোঁত বৈছিল। পদূলিয়ে পদূলিয়ে, চুবুৰীয়ে চুবুৰীয়ে জুবিন মন্ত্ৰী উজলি উঠিছিল। প্ৰাণৰ শিল্পীৰ ন্যায় বিচাৰি গণ আন্দোলন গঢ়ি তুলিছিল। বুজিলো বন্ধু, বুজিলো। আমি বুজি পোৱাৰ আগতেই এজন ঈশ্বৰক হেৰুৱালো। নাই, আমি হেৰুৱা নাই। ঈশ্বৰৰ শেষ নাই। জুবিন এটা বৰ্ণময় যুগৰ নাম। আৰ্তজনৰ বাবে সাহস, জাতিৰ সংকটকালৰ আপোচহীন বজ্ৰকণ্ঠ। জুবিনৰ মাতত জাতিয়ে সাৰ পাই উঠে। দুখতো জুবিন, সুখতো জুবিন। জুবিন এটা চিৰসেউজ গীত, আন্ধাৰ বাটৰ আলোক। জুবিনৰ প্ৰতিটো গীত, প্ৰতিটো চিন্তাই জাতিৰ আন্ধাৰ বাট পোহৰাব। প্ৰতি শৰতৰ ফুলে জুবিনৰ কথাই কব। বসন্তৰ নাহৰে জুবিনৰ বতৰা দিব। ফাগুনৰ ধূলিয়লি জীৱনী উৰুৱাব। বাটৰ শেষতে অনুৰাগীয়ে বাট চাব। প্ৰজন্মৰ পৰা প্ৰজন্মলৈ প্ৰবহমান হৈ থাকিব জুবিন নামৰ এই সত্তা। আহক আমি আমাৰ সময়ৰ শ্ৰেষ্ঠ প্ৰাৰ্থনা এতিয়া সমস্বৰে গাওঁ। সকলোৱে একত্ৰভাৱে গাওঁ সেই যুগজয়ী প্ৰাৰ্থনা মায়াবী।